This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. মধ্যপ্ৰদেশ আৰু ৰাজস্থানত 12টি শিশুৰ আকস্মিক মৃত্যুৰ ঘটনাই আতংকিত কৰি তুলিছে সকলোকে। অভিযোগ উত্থাপন হৈছে যে কফ চিৰাপ সেৱনৰ ফলতেই মৃত্যু হৈছে শিশুকেইটিৰ। অভিযোগ কৰা হৈছে কফ চিৰাপ সেৱন কৰাৰ পাছত শিশুকেইটি অসুস্থ হৈ পৰিছিল আৰু তাৰ কিছু সময়ৰ পাছতেই তেওঁলোকৰ মৃত্যু ঘটে। এই ঘটনাই সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰাৰ পাছতেই বিশেষ নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে। কোৱা হৈছে যে 2 বছৰৰ তলৰ শিশুক কফ চিৰাপ দিয়াৰ সময়ত সাৱধান হ'ব লাগে। চিকিৎসকৰ প্ৰেছক্ৰিপশ্যনৰ মতে তেওঁলোকক চৰ্দি বা কাহৰ ঔষধ দিব লাগে। দেশৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ বাবে জাৰি কৰা হৈছে এই নিৰ্দেশনা। কিন্তু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জনাইছে যে সংগ্ৰহ কৰা কফ চিৰাপৰ নমুনাত ডাইথাইলিন গ্লাইকল আৰু ইথিলিন গ্লাইকলৰ কোনো উপস্থিতি নাছিল। শিশুৰ মৃত্যু হোৱা সকলো ঠাইৰ পৰা এই নমুনা সংগ্ৰহ কৰা হৈছিল। ইফালে প্ৰকাশিত খবৰত কোৱা হৈছে যে কফ চিৰাপ সেৱন কৰাৰ পাছতে শিশুৰ বৃক্কৰ ক্ষতি হৈছিল, যাৰ ফলত তেওঁলোকৰ মৃত্যু ঘটে। কিন্তু এতিয়া যিহেতু কেন্দ্ৰই বিষাক্ত পদাৰ্থৰ অভিযোগ নাকচ কৰিছে, তেনে ক্ষেত্ৰত শিশুৰ মৃত্যুৰ কাৰণক লৈ নতুন প্ৰশ্নৰ উত্থাপন হৈছে। খবৰ অনুসৰি কেৱল মধ্যপ্ৰদেশৰ চিন্দৱাৰাত বৃক্ক বিকল হোৱাৰ ফলত 9টা শিশুৰ মৃত্যু হৈছে। নাগপুৰত চিকিৎসাধীন হৈ আছে আৰু 5টি শিশু। অৱশ্যে এই মৃত্যুৰ কাৰণ হিচাপে সন্দেহ কৰা কফ চিৰাপৰ যোগান বন্ধ কৰাৰ সিদ্ধান্ত লৈছে জিলা প্ৰশাসনে। এই বিষয়টো যোৱা আগষ্টৰ পৰাই চৰ্চালৈ আহিবলৈ আৰম্ভ কৰিছিল। বৰ্ষিয়া নামৰ এখন গাঁৱত কফ চিৰাপ সেৱন কৰি একেৰাহে 5টি শিশুৰ মৃত্যু হয়। ইয়াৰ বাহিৰেও বিগত এসপ্তাহত ৰাজস্থানত একেধৰণে মৃত্যু হৈছে 3টি শিশুৰ। ৰাজস্থানৰ স্বাস্থ্য বিভাগে কফ চিৰাপ সেৱনৰ ফলত শিশুৰ মৃত্যু হোৱা কথাটো অস্বীকাৰ কৰিছে। অৱশ্যে সেই কফ চিৰাপৰ বিতৰণ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে। জানিব পৰা মতে শিশুসকলৰ মৃত্যুৰ পূৰ্বে বমি, দুৰ্বলতা, অস্থিৰতা আদি লক্ষণে দেখা দিছিল। কিছুমান শিশু অজ্ঞান হৈ পৰে। বৰ্তমান সমগ্ৰ পৰিস্থিতিৰ ওপৰত নজৰ ৰাখিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। নিউজ ডেস্ক ৰিপৰ্ট, TV9 আসাম।